কোনে কলে সেয়া বাঁহি বাজে বুলি বনদেৱী গীত গাই, শেৱালিৰ মালা নহয় এই ধাৰ তৰাৰে গুঠিছে হাই। নহয় ফুলনি কুঁৱৰীসকলৰ দহাই দহাই কওঁ, গোলাপ নহয় প্ৰিয়াৰ নয়ন দেখি থিৰ হৈ ৰওঁ। কোনে কয় সেইটি হৰিণা পোৱালী ইমান চেতনা নাই, বনৰ সৌন্দৰ্যই ৰূপ ধৰি আহে দেউদী দুবৰি খাই। নহয় পুখুৰী প্ৰেমিকৰ হিয়া পানী নহয় প্ৰেম ৰস, নৈ নহয় ঠিক প্ৰেমৰ প্ৰবাহ বিচাৰি প্ৰেম বিবশ। বিনৰ আত্মাতি উৰি গুণ গাই কোনেনো ভুমুৰা বোলে, খোপাৰ ফুলটি উৰিয়েই প্ৰিয়াৰ পখিলাৰ নাম পালে। কৃষ্ণ পক্ষী বোলে নিকুঞ্জ বনত কৃষ্ণ কৃষ্ণ ডাক দিছে, পক্ষী নহয় জানা ব্ৰজৰ কান্দোন প্ৰতিধ্বনি ৰূপে আছে। মলয়া নহয় বিৰহী খবৰ গোট খোৱা হুমুনিয়া, প্ৰিয়তমাৰ গাল উভন্তি পৰিছে সেয়েহে জানা সন্ধিয়া।